দীপাৱলীৰ এটা ভয়ংকৰ পৰিস্থিতিৰ পৰা ৰক্ষা মৰাণ সমষ্টিৰ অন্তৰ্গত কুটুহা অঞ্চল। গছৰ ঠাল পৰি গেছ ভৰ্তি টেংকাৰৰ পৰা অনকল নিৰ্গত হৈছে গেছ। বিশেষজ্ঞ আৰক্ষীৰ তৎপৰতাত ৰক্ষা পৰিল ভয়ংকৰ দুৰ্ঘটনাৰ পৰা। আজি পোহৰৰ উৎসৱ দীপাৱলী। মৰাণ সমষ্টিৰ অন্তৰ্গত কুটুহাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ NRL পেট্ৰল ডিপুত ৰখাই থোৱা অৱস্থাত সংঘটিত হয় এক ভয়ংকৰ ঘটনা। গছৰ ডাল পৰি গেছ পৰিবাহী টেংকাৰৰ প্ৰেছাৰ মিটাৰ খুলি যোৱাৰ লগে লগে ভয়ংকৰভাৱে LPG গেছ নিৰ্গত হয়। ঘটনাস্থলীত ডিব্ৰুগড় গেছকেকাৰ প্ৰকল্পৰ অগ্নি নিৰ্বাপক বাহিনী আৰু অসম ৰাজ্যিক অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ গেছ নিৰ্গমন সাময়িকভাৱে বন্ধ কৰিবলৈ সক্ষম হয়। অগ্নি নিৰ্বাপক বাহিনীয়ে কাঠৰ গুটকা আৰু MCL লগাই গেছ বন্ধ কৰে যদিও সমগ্ৰ অঞ্চলত বৰ্তমান তীব্ৰ আতংকৰ সৃষ্টি হয়, কিয়নো সমীপতে গেছকেকাৰ প্ৰকল্প আৰু মানুহৰ জনবসতিপূৰ্ণ এলেকা অৱস্থিত, যাৰ বাবে যিকোনো মুহূৰ্তত পৰিস্থিতি ভয়ংকৰ প্ৰকট হোৱাৰ আশংকাত দেখা দিছিল। কিন্তু আৰক্ষীৰ তৎপৰতাত স্থানীয় লোকক আঁতৰাই আৰু বিদ্যুৎ যোগান বন্ধ কৰি দিয়ে সমগ্ৰ অঞ্চলটোত। পিছত গেছ নিৰ্গত বন্ধ কৰিবলৈ সক্ষম হোৱাত আৰু বিশেষজ্ঞসকলে নিৰাপদ বুলি কোৱাত আতংকৰ পৰা হাম কাটে আৰু টেংকাৰখন খালী কৰিবলৈ আৰক্ষীয়ে ডিগবৈ IOCলৈ পঠিয়াই দিয়ে। উল্লেখযোগ্য যে এই S04VC1388 নম্বৰৰ LPG গেছ পৰিবাহী টেংকাৰখনে যোৱা কলিকতাৰ পৰা 4 নৱেম্বৰ ডিগবৈ অভিমুখে আহিছিল। আনহাতে যোৱা 10 নৱেম্বৰ এই NRL পেট্ৰল ডিপুত পাৰ্কিং কৰি ৰাখিছিল। আজি পুৱা ভাগত গছৰ ডাল পৰি হঠাৎ গেছ নিৰ্গত ঘটনাটো সংঘটিত হয়। ডিগবৈ IOCৰ পৰা বিশেষজ্ঞ দল আহি গেছ টেংকাৰৰ গেছ নিৰ্গত বন্ধ কৰি ডিগবৈ IOCলৈ প্ৰেৰণ কৰে। ঘটনাটো কেনেকৈ হ'ল বিশেষ গম নাপাওঁ, মই ৰাতিপুৱা গম পাওঁ, ফোন কৰিছিলে, আহি দেখিছোঁ এইটো আপোনাৰ প্ৰেছাৰ মিটাৰ বুলি কয়, এইটো লিক হ'ল, কিবা জানিব পৰা মতে যে গছৰ ডাল কাটোতে পৰিলে নেকি, পৰি ভাঙি গ'ল। আপুনি কিমান তাৰিখৰ পৰা ইয়াত? ইয়াত 10 তাৰিখৰ পৰা আছে। 10 তাৰিখৰ পৰা আছিলে? ক'ৰ পৰা ক'লো নি? মই এতিয়া ইয়াত কলকাতাৰ পৰা আহি আছোঁ, মই গোপনে যাম তিনিচুকীয়া। আপোনাৰ ভয় হৈছিলে নে? ভয় বিশেষভাৱে নহয়, কাৰণ এইটো আমি কাম নিজে কৰিব পাৰোঁ, কিন্তু মোক কৰিব নিদিলে আৰু। আপুনি বিশেষ চেফটি আহিলে, ফায়াৰ ডিপাৰ্টমেণ্টৰ মানুহ আহিলে, তেওঁলোকে কৰিলে। আপোনাৰ কি নাম ক'লে? মোৰ নাম বিখ চাংমাই। বিখ চাংমাই? বিখ চাংমাই। এতিয়া আপোনাৰ নিৰাপদ নে? এতিয়া বৰ্তমান নিৰাপদে আৰু, ইমান ক'লৈ গৈ আছে? এতিয়া ডিগবৈ যাম গোপনাই প্লানিং ব্লেডিংখন। ৰাতিপুৱা আপোনাৰ প্ৰায় 6টামান বজাত ঘটনাটো ঘটিছিলে, আৰু ঘটনাটো বিশেষ তাৰমানে আমি হেৰি কৰা নাই, আৰু ভয় কৰিবলগীয়া কথা নাই, কাৰণ কিয় যিখিনি ঘটনা ঘটিছে সেইখিনি আগে পিছে হৈ থাকে, যেনেকুৱা প্ৰায় হৈ থাকে। আৰু আমি লগে লগ আমাৰ বিশেষজ্ঞৰ দল আছে, তেখেতসকলক ইনফৰ্ম কৰিলোঁ। আমাৰ ফায়াৰ ব্ৰিগেডৰ জৰিয়তে আমি খুব সোনকালে আমি কামখিনি কৰিলোঁ, সুকলমে কৰিলোঁ, আৰু তেওঁলোক আহি মাত্ৰ আমাৰ কামখিনি ধুনীয়াকৈ কৰি দিলে। এতিয়া চিটুৱেশ্যন একদম নিশ্চয় এইটো আমি চাম, এতিয়া আমি তদন্ত কৰিম বস্তুটো, আচলতে ক'ৰ পৰা কেনেকৈ কেনেকৈ সূত্ৰপাত হৈছে সেই বস্তুটো আমি ভালদৰে আমি নিৰীক্ষণ কৰিম। বৰ্তমান বিশেষজ্ঞৰ দলে যেতিয়া নিৰাপদ বুলি কৈছে, আমিতো বিশেষ নাজানো এই বিষয়ত, গতিকে তেখেতসকলে কৈছে নিৰাপদ, গতিকে গাড়ীখন আনলোড কৰাৰ কাৰণে আপোনাৰ ধৰি লওক ডিগবৈলৈকে নিব লাগিব, তালৈ গৈ নিশ্চয় তেওঁলোকে নিৰাপদ বুলি কৈছে, যেতিয়া নিৰাপদ আমি অনুভৱ কৰিছোঁ আৰু। আৰু তেওঁলোক ডিগবৈৰ পৰা আহিছে, তেওঁলোক আহি মাত্ৰ আপোনাৰ গোটেইখিনি কাম কৰিলে, আৰু লগতে আমাৰ ওচৰতে থকা BCPL কৰ্তৃপক্ষই আমাৰ প্ৰথম নিয়ন্ত্ৰণ কৰে, বস্তুখিনি ধুনীয়াকৈ নিয়ন্ত্ৰিত হৈছে আমাৰ BCPL।